নমস্কাৰ, থেংক ইউ ছ' মাছ। আৰু আজি দাদাক লগ পাই গ'লো, আমি নমৰা বিয়া খাব আহোঁতে লগ পাই গ'লো আচলতে। ত' বিয়াখন আপোনাক আপোনাক মাতিছিলে নেকি? মোক মাতিছিলে, ঠিকে আছে। মোৰ এই চানাৰ ডান্সৰে হয়, ডান্সৰ হয় লাইন ব্লকৰ সমস্তালৈ স্বাগতম জনাইছোঁ। দেখা পাইছে প্ৰমাদা ইতিমধ্যে প্ৰেঙৰ জগত গোটেই অসম জুৰি বিচৰিত হৈ আছে। এখন প্ৰেঙে বহুত বিভিন্ন জেগাত এখেতৰ ভিডিঅ'য়ে বহুত আমোদজনক সৃষ্টি কৰিছে। ইতিমধ্যে যোৰহাট, শিৱসাগৰ, গোলাঘাট সকলোতে দাদা উপস্থিত থাকে। আজি মই গৌৰী বিবাহ ভৱনত ইতিমধ্যে আমি উপস্থিত হৈছিলোঁ, তাতে প্ৰমাদাক দেখা পালোঁ আৰু প্ৰমাদাৰ লগত দুআষাৰ কথা পাতিম বুলি এই ইউটিউবৰ জগতত নে কি কওঁ দাদা? এনেকুৱা আপোনাৰ ভাল লাগিলে? ইতিমধ্যে বহুত আগবাঢ়ি গৈছে আৰু ভাল লাগিছে আমাৰ। আপোনাৰ ইমান ধুনীয়াকৈ আগবাঢ়ি গৈছে আপোনাৰ চেনেলটি আৰু আদৰি লওক সকলোৱে, কি জনাব আমাৰ ভিউৱাৰ্ছসকলৰ বাবে? তাকে যিসকলে চাই আছে প্ৰথমতে নমস্কাৰ, থেংক ইউ ছ' মাছ। আৰু আজি দাদাক লগ পাই গ'লো, আমি নমৰা বিয়া খাব আহোঁতে লগ পাই গ'লো আচলতে। ত' বিয়াখন আপোনাক আপোনাক মাতিছিলে নেকি? মোক মাতিছিলে, ঠিকে আছে। মোৰ এই চানাৰ ডান্সৰে হয়, ডান্সৰ হয় মানে মই দাদাক মানে তাইক গিফ্ট এটা দিলোঁহি ধুনীয়াকৈ, যিটো গিফ্ট দিলোঁ আপুনি দেখিলে চাগে। তাকে মানে মোৰ একাউণ্টটো খুলিব কৈছোঁ, এখন নিজৰ একাউণ্ট খুলি ল'লে যিহেতু বিয়া পাতিলে। আপোনাৰ একাউণ্ট খুলি নাই মিছে মজা। বাকী যিসকলে চাই আছে সকলোৱে এখেতৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ধুনীয়াকৈ। আৰু মই গোটেই প্ৰেংকত ঘূৰি ফুৰিছোঁ, ঘূৰি ফুৰোতে এতিয়া দাদাক পটককৈ লগ পাই গ'লোঁ, ভাল লাগিলে। মানুহজনে ধুনীয়া কাম কৰি আছে, মজা লাগি থাকক আৰু বেষ্ট অফ লাক। ধন্যবাদ, থেংক ইউ। নমস্কাৰ, থেংক ইউ ছ' মাছ। আৰু আজি দাদাক লগ পাই গ'লো, আমি নমৰা বিয়া খাব আহোঁতে লগ পাই গ'লো আচলতে। ত' বিয়াখন আপোনাক আপোনাক মাতিছিলে নেকি? মোক মাতিছিলে, ঠিকে আছে। মোৰ এই চানাৰ ডান্সৰে হয়, ডান্সৰ হয়